নাজিৰা সমষ্টিৰ অন্তৰ্গত মথুৰাপুৰ চাহ বাগিচাৰ ঠায়ে ঠায়ে বিশুদ্ধ পানীৰ পৰা বঞ্চিত বহু লোক। বিগত কেইমাহমানৰ আগত নতুনকৈ বহুৱা পানীৰ পাইপতো ফাট, ফুটা পাইপত সুমুৱাইছে বাহিৰৰ গেলা পানী। জল জীৱন মিছন ৰূপায়ণত ব্যাপক অনিয়ম, ঠিকাদাৰৰ লুণ্ঠনৰ অভিযোগ। অসমত অহাৰ জল জীৱন মিছন আঁচনি আছে, ৰাজকোষৰ ধন গৈছে, পাইপ আছে, টেপ আছে, কিন্তু নাপায় পানী টেপত। চৰকাৰে যিমানেই দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল হবলৈ বিচাৰিছে, সিমানেই দুৰ্নীতি বেছিহে হবলৈ ধৰিছে। চৰকাৰী নিয়ম অনুসৰি পানীৰ পাইপবিলাক 3-4 ফুটকৈ খান্দি পুতিব লাগে, কিন্তু ঠিকাদাৰে অলপ খান্দিয়েই পাইপবিলাক পুতিছে আৰু কিছু কিছু ঠাইত 1 ইঞ্চিও পোতা নাই বুলি স্থানীয় ৰাইজে অভিযোগ কৰিছে। হয়, এইটো যি মানে বিভাগীয় কৰ্তৃপক্ষই যি গাফিলতি কৰিলে তাৰ মানে উচিত তদন্ত কৰি আমাৰ উপায়ুক্ত মহোদয়ে যদি আমাৰ ঘৰে ঘৰে পানী দিব ব্যৱস্থা কৰিছিলে, কিন্তু এতিয়া দেখিব পোৱা গৈছে ঘৰে ঘৰতে পৰাই নাই। আমি ক'ৰবাত ক'ৰবাত মানে বটুৱা পাতি পানী ভৰাবলগীয়া হৈছে, গেলা পানী খাই আছোঁ। ইয়াৰ উচিত তদন্ত এটা কৰি যি মানে উপায়ুক্ত মহোদয়ে উচিত তদন্তটো কৰিব তাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। বটুৱাত পানী ধৰিবলগীয়া কি কাৰণে হৈছে, কি কাৰণে বটুৱা আৰু পাইপৰ পৰা পানী ওলাই যায়, উপায় নাই আৰু বটুৱা পাতি পাতি পানী ভৰাবলগীয়া হৈছে। পাইপটো ফাটি গৈছে, পূৰা ফটা পাইপটো ফাটি যোৱাৰ মূলতে কাৰণ কি বুলি ভাবে আপোনালোকে? কাৰণটো মানে পাইপটো ওপৰতে দিয়া আছিলে, 6 ইঞ্চিমান পুতিছে, 6 ইঞ্চি পুতিলে গাড়ী আহিছে, কিবা কৰিছে, গৰুৱে গচকিছে, ফাটিছে। এইবিলাক পাইপ যিহেতু 3 ফুট তলত হ'ব লাগে, যিহেতু আপোনালোকে 6 ইঞ্চি ওপৰতে পুতিলে বুলি আপুনি ক'ব বিচাৰে? হয়, 6 ইঞ্চি তলত পুতিছে, কিন্তু 3 ফুট বা 3.5 ফুটমান পুতিব লাগিছিলে। কিন্তু আজি মানে এইটো আঁচনি দিয়াৰ পৰা যি লাভাৱান্বিত হ'ব লাগিছিলে আমাৰ ৰাইজে, সেই বস্তুটো হোৱা নাই। এইটো গাফিলতি কোনে কৰিলে বুলি আপোনালোকৰ? এইটো ঠিকাদাৰে কৰিছে বুলি আমি জানিছোঁ, আৰু ইয়াত মানে উচিত তদন্ত হোৱা নাই আঁচনিৰ বিষয়ে। ঠিকাদাৰটো লাকুৱাৰ বুলি শুনিছিলোঁ, তেওঁ নাম জানে নেকি? নামটো নাজানো, কিন্তু তেওঁ ক'লে কি কয় তেওঁলোকে? তেওঁ যেতিয়া কওঁ ফোনে ৰিচিভ নকৰে, আৰু তেওঁ মানে নিজে নাহে, তেওঁ সৰু সৰু কৰ্মচাৰীবিলাকে আহে, তেওঁলোকে ক'লে, তেওঁলোকে কয় আমাকতো বস্তুৱে দিয়া নাই। আৰু এতিয়াও মানে বহুত মানুহৰ ঘৰত যিমান দূৰ পানী কানেকশ্যন দিব লাগিছিলে সিমান দূৰ দিয়া নাই, আৰু বহুত মানুহ ইয়াত হাউচ কানেকশ্যনৰ পৰা ৰৈ গৈছে। এই ক্ষেত্ৰত বিভাগীয় জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ফুফুলা স্বৰূপ ওলাই পৰা পৰিলক্ষিত হৈছে। যি 1 বছৰ লাগি গ'ল আমাৰ স্কিমখন কাম কৰিবৰ কাৰণে, ইয়াত নাই কমেও 4-5টামান ঠিকাদাৰী হৈ গ'ল। আমি বহুতবাৰ মানে আপত্তি কৰি আছোঁ, বিভাগীয় মানে কোনো কাণহাৰ নাই কৰা, ঠিকাদাৰে মতমতালি কাম কৰিছে, যিবিলাক পাইপ পুতিছে আপোনালোকে নিজে দেখিলে কেনেকৈ ওপৰতে 3 ফুট হ'ব লাগে, 1 ফুটো নাই, কিছুমান জেগাত 6 ইঞ্চি নাই, তেনেকৈকে পানী দিছে, সেইকাৰণে গোটেই তাত ফাটি আছে। তাৰ কাৰণে আমি ৰাইজে একদম মানে তাত য'ত ত'ত পানী ফাটি আছে যে গেলা পানী খাই আছোঁ। ইয়াকে কৈছে মানে চৰকাৰে যে এখন জল জীৱন মিছন আঁচনি এখন লৈছে বিশুদ্ধ খোৱা পানীৰ, কিন্তু আমি পৰিৱৰ্তে আমি গেলা পানীহে খাইছোঁ, কাৰণ ঠিকাদাৰৰ গাফিলতি। আৰু বিভাগীয়ক আমি বহুতবাৰ মই কমিটি হিচাপে, প্ৰেচিডেণ্ট হিচাপে কৈছোঁ, ৰাইজেও কিছুমান গৈছে অফিচলৈ গৈ আপত্তি কৰিছে, কিন্তু তেওঁবিলাকো কোনো কাণহাৰ কৰা নাই। মই কোনো বুজি নাপাইছোঁ, ঠিকাদাৰজনক ইমানে বিভাগৰ মানুহে ভয় কৰিছে, সাধাৰণ তাৰ মহৰীজনক কৈ মেলি পেলাই এটা ফুটা আছে তাত বান্ধি দিব লাগে, ভালকৈ কৰিব লাগে, কিন্তু চাবলৈতো কোনোদিনেই নাহিলে, কাম কৰাততো কোনোদিন চাবলৈ আহি নাই অহা। তাৰ কাৰণে আমি বহুতবাৰ বিভাগীয় কালিলৈকে আমি যোগাযোগ কৰি আছোঁ যে গেলা পানী খাই আছোঁ, আপোনালোকে আহি ইয়াকে ঠিক কৰি দিয়ক। আজি 15 দিনমান হৈ গ'ল, বেছিদিন হোৱা নাই, নতুন মিছন আঁচনি এটা কৰিছে, খুব বেছি আৰু 15-20 দিনমান হৈছে নতুন পাইপৰ পাইপ দিছে, তেতিয়াৰ পৰাই গেলা পানী খাই আছোঁ ইয়াকে। আৰু আজি খুব বেছি পাইপ পোতা হৈছে, যদি 1-1.5 মাহমান হৈছে পাইপ পুতিছিলে, পানী ষ্টাৰ্ট দিছে, মানে ৰাইজে নতুন পাইপৰ জল জীৱন আঁচনিৰ অধীনৰ পানী খাইছে, আজি খুব বেছি 15-20 দিনমান হ'ব পাৰিছে, তেতিয়াৰ পৰা পানী চব লিক হৈ আছে। কোৱাৰ কাৰণে না ঠিকাদাৰকতো আজি দেখি নাপালোঁ আমি, তাৰ কাৰণে আমি বিভাগক জনাই থাকোঁ, বিভাগে ঠিকাদাৰক কৈছোঁ বুলি কয়, কিন্তু আজিলৈকে অহা নাই। আৰু কোনো মানে কাম যে ভাল কৰিব লাগে আমি ক'লে মানে আমাৰ কথাত সাধাৰণ তাৰ মহৰীজনে অভয়চাৰক ফোন কৰিলে, DSO ক'লেও তেওঁবিলাকেও কোনো কাণহাৰ নকৰে। তাৰ কাৰণে মই চৰকাৰক বা মই অনুৰোধ কৰিছোঁ যে আমাৰ চৰাইদেউ জিলাৰ উপায়ুক্ত মহোদয়ৰ থ্ৰুৰেদি উচিত তদন্ত কৰি ইয়াত আমাৰ এই লাইনৰ পানীৰ ব্যৱস্থাটাকে কৰি দিয়ে, যাতে আমি বিশুদ্ধ খোৱা পানী খাওঁ, সেইমতে কৰি দিব, উচিত তদন্ত কৰিবৰ বাবেহে আজি অনুৰোধ জনালোঁ। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।